মৰমৰ ছাত্ৰ-ছাত্ৰীসকল অসমী এডুকেশ্যন পৰিয়াললৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আমাৰ ডিএটোৰ এযোৰ অমূল্য সম্পদৰ বিষয়ে আলোচনা কৰিম আৰু এই অমূল্য সম্পদযোৰ সহায়তে আমি আমাৰ ধুনীয়া পৃথিৱীখনক দেখা পাইছোঁ। নিশ্চয় গম পাইছা আজি আমাৰ চকুযোৰৰ গঠনৰ বিষয়ে আলোচনা কৰিম। তেন্তে আমাৰ চকুটো দেখাত এটা ঘূৰণীয়া অক্ষিগোলক নিশ্চয় দেখা পাইছা আৰু এই অক্ষিগোলকটোৰ ব্যাস 2.3 চেণ্টিমিটাৰ। তেন্তে নিশ্চয় এটা আকৃতি দেখিছা, তোমালোকৰ কিতাপৰ পাঠ্যপুথিটো এই আকৃতিৰ এটা ডায়েগ্ৰাম দিয়া হৈছে। আমি আজি এই আকৃতিটোক কিতাপত দেখা পোৱা যিটো তোমালোকে চকুৰ গঠনৰ চিত্ৰ পাইছা ইয়াৰ বিভিন্ন অংশবিলাকক আৰু অলপ ধুনীয়াকৈ এনিমেশ্যনৰ ওপৰত দেখুৱাম। তেন্তে আহাচোন আমি গোটেই অংশবিলাক এটা এটাকৈ চাই যাওঁ। চকুৰ অক্ষিগোলকটো দেখিছাই ঘূৰণীয়া, আৰু এই ঘূৰণীয়া অক্ষিগোলকটোৰ সন্মুখ পৃষ্ঠখন অকণমান বাহিৰলৈ উফন্দা নিশ্চয় দেখিছা। তেন্তে এই বাহিৰলৈ উফন্দি থকা এই স্বচ্ছ যিখন অংশ আৰু যাৰ মাজেদি চকুৰ ভিতৰত প্ৰথম পোহৰ সোমাইছে এই অংশটোক আমি কৰ্ণিয়া বুলি ক'ম। তেন্তে নিশ্চয় দেখা পালা, অলপ ঘূৰাই দেখুৱাইছোঁ তোমালোকক, গতিকে এই অংশটোক আমি কৰ্ণিয়া বুলি ক'ম। এতিয়া কৰ্ণিয়াৰ পিছৰ অংশটো নিশ্চয় দেখা পাইছা, এই কৰ্ণিয়াৰ পিছৰ অংশটোক আমি একুৱাছ হিউমাৰ বা আমাৰ অসমীয়া কিতাপত ইয়াৰ ভাঙনি নামটো দিয়া হৈছে নেত্ৰুত, গতিকে এই অংশটোক নেত্ৰুত বুলি ক'ম। আৰু চোৱাচোন এই নেত্ৰুত অংশৰ পিছতে আমাৰ চকুৰ মণি অংশটো অৱস্থিত নিশ্চয় দেখিছা। এই চকুৰ মণিৰ ভিতৰত এখন উত্তল প্ৰকৃতিৰ লেন্স আছে। বাৰু লেন্সৰ কথালৈ অহাৰ লগে লগে তোমালোকে ইয়াৰ আগৰ অধ্যায়ত লেন্সৰ বিষয়ে পঢ়িছা আৰু লেন্সবিলাক গম পাইছা কাঁচ বা প্লাষ্টিকৰ দ্বাৰা গঠিত। কিন্তু মন কৰিবা আমাৰ চকুযোৰৰ লেন্স কিন্তু এই কাঁচ বা প্লাষ্টিক বা এনেকুৱা সামগ্ৰীৰ দ্বাৰা গঠিত নহয়। আমাৰ চকুৰ যিখন লেন্স, এই লেন্সখন আঁযুক্ত কিছুমান জেলিসদৃশ পদাৰ্থৰ দ্বাৰা গঠিত। তেন্তে নিশ্চয় দেখিছা আৰু দেখাত কেনেকুৱা লাগিছে বাৰু লেন্সখন, উত্তল প্ৰকৃতিৰ নহয়নে বাৰু? তেন্তে এই উত্তল প্ৰকৃতিৰ লেন্সখনৰ মাজেদি চকুৰলৈ অহা পোহৰৰ প্ৰতিটো ৰশ্মি পাৰ হৈ যাব আৰু পাৰ হৈ যোৱাৰ পিছত সি ক্ৰমান্বয়ে চকুৰ পশ্চাদ অংশলৈ গতি কৰিব। বাৰু আমি পশ্চাদ অংশৰ ভাগবিলাককৈ এটা এটাকৈ দেখুৱাম। এতিয়া চোৱাচোন এই মণিৰ লগতে লাগি থকা যিকেইটা অংশ, এই অংশটোক আমি আইৰিছ বা ইৰিছ বুলি ক'ম। তোমালোকক আৰু অলপ ধুনীয়াকৈ ক্লিয়াৰকৈ ভালকৈ দেখুৱাইছোঁ চোৱা। এই অংশটোৰ দ্বাৰাই চকুৰ মণিৰ আকাৰ নিয়ন্ত্ৰণ হয় আৰু এই মণিৰ আকাৰ নিয়ন্ত্ৰণ কৰা অংশটোৰ বিষয়ে পৰীক্ষাত আহিব পাৰে আৰু চিনাকি হৈ গৈছা নিশ্চয় দেখিছানে যে আমাৰ চকুৰ মণিৰ আকাৰক ধৰি ৰখা বা নিয়ন্ত্ৰণ কৰা এই অংশটোক আমি আইৰিছ বা ইয়াৰ আন এটা অসমীয়া ভাঙনি নাম আছে চকুৰ পতা বুলি কোৱা হয়। আৰু লগতে কিছুমান মাছুলছ দেখিছা নহয়নে, এই মাছুলছবিলাকৰ ওপৰতো প্ৰশ্ন আহে আৰু চিনাকি হোৱাৰ খুবেই প্ৰয়োজন। এই মাছুলছবিলাকে আমাৰ চকুৰ লেন্সখন যিখন তাৰ ফোকাছযোগ্য পৰিৱৰ্তন হোৱাত সহায় কৰে। তেন্তে এই যিবিলাক মাছুলছ এইবিলাকক চিলিয়াৰী পেশী বুলি ক'ম। তেন্তে ডায়েগ্ৰামত দেখা পাই আছিলা কিন্তু আজি 3D এনিমেশ্যনৰ ৰূপত নিশ্চয় খুব ধুনীয়াকৈ দেখা পাইছা মাছুলছবিলাক, নহয়নে বাৰু? তেন্তে আহাচোন আমি পিছৰ অংশলৈ যাওঁ। তেন্তে মণিটোৰ পিছৰ যিখিনি অংশ দেখিছা এই অংশখিনিক আমি ভিট্ৰিয়াছ হিউমাৰ বা নেত্ৰমেদ বুলি ক'ম। তাৰ পিছত তোমালোকে এটা অংশ দেখিছা আটাইতকৈ গুৰুত্বপূৰ্ণ অংশ বুলি ক'ব পাৰোঁ চকুৰ, চোৱা মই অলপ ভালদৰে দেখুৱাইছোঁ। এইটোৱে চকুৰ একেবাৰে পিছফালে থকা যি তোমাৰ পোহৰ সংবেদী কোষৰ দ্বাৰা গঠিত অংশ বা এখন ছাল বুলি ক'ব পাৰা, এই অংশটোক আমি চকুৰ ৰেটিনা বা অক্ষিপট বুলি ক'ম। আৰু চোৱাচোন চকুৰ লেন্সখনৰ মাজেদি যেতিয়া পোহৰবিলাক আহিলে, অহাৰ পিছত সকলোবিলাক পোহৰ এই ৰেটিনাত গঠন হ'ল, অৰ্থাৎ ৰেটিনাত লগ লাগিলে, লগ লাগি তাৰ প্ৰতিবিম্ব গঠন হ'ল। আৰু এতিয়া এটা কথা নিশ্চয় মন কৰিছা, উত্তল লেন্স যিহেতু আছে তেন্তে উত্তল লেন্সৰ কাৰণে যিখিনি আমাৰ আহিছিল অকণমান মই ভালদৰে দেখুৱাইছোঁ চাবা। উত্তল লেন্সত যদি এখন এখন উত্তল লেন্স পোহৰ যদি পাৰ হয় তাৰ পৰা এটা ওলোটা প্ৰকৃতিৰ হয়, তেন্তে চকুটোৰ বিষয়লৈ চোৱাচোন, চকুটোতো আমাৰ ওলোটা এটা প্ৰতিবিম্ব হৈছে। কিন্তু আমি জানো সকলোবিলাক বস্তু ওলোটাকৈ দেখা পাইছোঁ, তোমালোকেও মোক ধুনীয়াকৈ থিয় হৈ থকাই দেখা পাইছা, ওলোটাকৈতো দেখা পোৱা নাই। আচলতে ৰেটিনাত গঠন হোৱা প্ৰতিবিম্বৰ এই যিটো সংকেত, এই সংকেতখিনিৰ ৰেটিনাৰ লগতে লাগি থকা যিবিলাক নেত্ৰ স্নায়ু নিশ্চয় দেখিছা, এই নেত্ৰ স্নায়ুৰ জৰিয়তে আমাৰ মগজুলৈ যোৱাৰ পিছত আমি সকলোবিলাক বস্তু সঠিক ৰূপত দেখা পাওঁ। তেন্তে এটা থূলমূল ধাৰণা এনিমেশ্যনৰ ৰূপত তোমালোকক দিবলৈ চেষ্টা কৰিলোঁ, যাৰ দ্বাৰা আমি এই ধুনীয়া পৃথিৱীখনক দেখা পাই আছোঁ, এই চকুৰ বিভিন্ন অংশবিলাকক আজি এনিমেশ্যনৰ ৰূপত চাগে খুব ধুনীয়াকৈ তোমালোকে দেখা পাই ভাল পালা বুলি ভাবিছোঁ। সামৰিছোঁ, ইয়াৰ পিছৰ অংশত তোমালোকক আমাৰ চকুৰ বিকাৰবিলাক আৰু তাক কেনেকৈ প্ৰতিকাৰ কৰিম তাৰ বিষয়ে আলোচনা কৰিম। ধন্যবাদ।